চৰকাৰৰ দুৰ্নীতি বিৰোধী স্থিতিক বুঢ়া আঙুলি, শ্ৰমিকৰ তেজ উহি খাইছে বিন্নাকান্দিৰ ভিডিঅ' মইনুদ্দিনে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ হোৱাৰ সময়তে একাংশ চৰকাৰী বিষয়াই আৰম্ভ কৰিছে লুটপাত, চৰকাৰে দুখীয়াৰ বাবে আবণ্টিত আঁচনিৰ ধন গুগ্ৰাসে হজম কৰিছে একাংশ চৰকাৰী বিষয়াই, মন কৰক এই ব্যক্তিজনলৈ, নাম মইনুদ্দিন, পদবী খণ্ড উন্নয়ন বিষয়া বিন্নাকান্দি হুজাই। ভিডিঅ' মইনুদ্দিনৰ বিৰুদ্ধে উত্থাপিত হৈছে গুৰুতৰ অভিযোগ, অভিযোগ অনুসৰি এইজন খণ্ড উন্নয়ন বিষয়াই তেওঁৰ অধীনৰ 24খন গাঁও পঞ্চায়তলৈ আবণ্টিত চৰকাৰী ধন আত্মসাত কৰিছে একাংশ পঞ্চায়ত প্ৰতিনিধিৰে মিলি। বিন্নাকান্দি ব্লক পোৱাৰ লগে লগে লাজে লাগে, 24টা পঞ্চায়তত 20-30% কাম কৰে, তাৰপিছত বাকীতো আৰু কামৰ কোনো নাম নিচিনা নাই, টকা আত্মসাতৰ বিভিন্ন চেনেলত আপুনি নিজে যা, গোটেইবিলাক পঞ্চায়ত 24টা পঞ্চায়ত পি আৰ আইৰ পৰা আদি কৰি যে 20%, 30%, 40% কামো নহয়, 14 ফাইনেন্স কত, 5 ফাইনেন্স কত, কোনো ধৰণৰ চাইনবোৰ্ড টাইনবোৰ্ড নাই যমুনা মুখী বিন্নাকান্দি ব্লকত। এইটোতো সৰ্বসাধাৰণ ৰাইজে চিঞৰি চিঞৰি ক'ব যে বিন্নাকান্দি ব্লকত দুৰ্নীতিৰ পাহাৰ গঢ়িছে, এইটোতো সৰ্বসাধাৰণ ৰাইজে ক'ব, মই ক'বলগীয়া কথা নহয়, সকলোৱে জানে, তোমালোকেও জানা, ইয়াত আৰু নতুনকৈ যে মই ক'ব লাগিব তেনেকুৱা কথা নহয়, দুৰ্নীতি তাৰ সীমাচেৰা। অকল আমাৰ এই বিন্নাকান্দি 24টা পঞ্চায়তত, অসমৰ ভিতৰত ক'বলৈ গ'লে দুৰ্নীতিৰ এটা মানে হেৰি বুলি ক'লে পাহাৰ এটা। মইনুদ্দিনৰ বিৰুদ্ধে উত্থাপিত আন এক অভিযোগ হ'ল কপাবাৰী গাঁও পঞ্চায়তলৈ MGNREGAৰ অধীনত আবণ্টিত 11 লাখ কোটি টকাৰ সিংহভাগেই আত্মসাত, উক্ত ধনৰাশিৰে কৰা আঁচনিৰ কামৰ নমুনা এয়া, বিনা ফলকত নাম মাত্ৰ কাম কৰি পঞ্চায়ত সভাপতি সম্পাদক আৰু GRSৰ লগত মিলি মুকলাই লৈ গ'ল ধনৰাশি, গোটেইকেইটাই কাম কৰে ঠিকাদাৰী ছিষ্টেম ভিডিঅ'ৰ লগত, ভিডিঅ' ভাল মানুহ হৈ গ'ল নেকি, সিহঁতে কমপ্লেইন নিজে যদি ফিল্ডত যায় 20-30% কাম কৰে, গোটেই টকা সব আত্মসাত কৰে, এই বিষয়ে মই ভিডিঅ'কো জনাইছিলোঁ, ভিডিঅ'তো কাণখান নাই। এইকেইটা মাথো উদাহৰণহে, এইজন মইনুদ্দিনৰ ছত্ৰছায়াত উন্নয়ন খণ্ডটোত সংঘটিত হৈছে আৰু বহু কেলেংকাৰী। ইতিমধ্যে মইনুদ্দিনৰ বিৰুদ্ধে একাধিক দল সংগঠনে দাখিল কৰিছে লিখিত অভিযোগ, এই সন্দৰ্ভত অধিক তথ্য ফাদিল কৰা হ'ব পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰো ৰিপৰ্ট, DA News+।